নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু মই ৰণী, আৰু যদি আপুনি আমাৰ চেনেলত নতুনকৈ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া মোৰ ভিডিঅ'বোৰ আপোনালোকে সোনকালে চাব পাৰিব। আৰু আজি মই লৈ আহিছোঁ এবটল পেট্ৰল আৰু বহুতো থাৰ্মকল। আৰু এই থাৰ্মকল আজি পেট্ৰলত দি চাম যে ৰিয়েকশ্যনটো কেনেকুৱা দেখা যায়। আপোনালোকক ভিডিঅ'টো দেখুৱাম আৰু আপোনালোকে চাই থাকিব। এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰিম। আৰু মই লৈছোঁ এটা গিলাচ আৰু পেট্ৰল। এতিয়া মই পেট্ৰলখিনি গিলাচত ঢালি লওঁ। আৰু মই থাৰ্মকলৰ পিচ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এতিয়া মই থাৰ্মকলৰ পিচ এই গিলাচত দি চাওঁ। ৰিয়েকশ্যনটো কেনেকুৱা দেখা যায় আপোনালোকে চাই থাকক। এতিয়া মই আৰু এপিচ ডাঙৰ লৈছোঁ। এই ডাঙৰ পিচটো কামতে কিমান ছেকেণ্ডত শেষ হৈ যায় আপোনালোকে চাই থাকক। কিবা যাদুৰ নিচিনা লগে লগে নোহোৱা হৈ যায়। আৰু এপিচ দি চাওঁ। আচৰিত দেই। আপোনালোকে দেখিব পাৰিছে যে সৰু সৰু থাৰ্মকলৰ পিচখিনি অতি কম সময়ৰ ভিতৰত নোহোৱা গৈছে পেট্ৰলত দিওঁতে। এইবাৰ আমি এই ডাঙৰ থাৰ্মকলৰ পিচখিনি পেট্ৰলত দি চাম যে কিমান সময় লাগে পেট্ৰলত নোহোৱা হওঁতে। আৰু এই থাৰ্মকলৰ পিচখিনি পেট্ৰলে বাৰু শুই নিব পাৰিবনে নে নোৱাৰে, আপোনালোকে শেষলৈকে চাই থাকিব। আৰু এতিয়া মই এই ডাঙৰ থালখন লৈছোঁ। এই ডাঙৰ থালখনত গোটেইখিনি পেট্ৰল ঢালি লওঁ। এতিয়া মই পেট্ৰলখিনি এই থালখনত ঢালি ল'লোঁ। আৰু এতিয়া মই এই ডাঙৰ থাৰ্মকলখিনি এখন এখনকৈ দি চাম। আৰু প্ৰথমতে মই এই সৰু বিল্ডিংটো দি চাওঁ। বন্ধুসকল দেখিব পাৰিছে মোৰ বিল্ডিংটো নোহোৱা হৈ যাইছে কিছু ছেকেণ্ডৰ ভিতৰত, আৰু বহুত স্পীডত যাই আছে কামটো। এই বিল্ডিংটো নোহোৱা হৈ গ'ল। এতিয়া আমি এই ডাঙৰখন কৰি চাম। এইখন কিমান সময় লাগে। বন্ধুসকল দেখিব পাৰিলে যে ডাঙৰখনত কিমান কম সময়ৰ ভিতৰত নোহোৱা গৈছে, কিন্তু সৰু ইখনতকৈ অলপ টাইম বেছি লাগিছে। কিন্তু পেট্ৰলে তেওঁ বুলি গোটেইখিনি শুই লৈছে। আপোনালোকে দেখিব পাৰিছে যে পেট্ৰল আৰু থাৰ্মকল মিক্স হৈ কিনে কি অৱস্থা হৈ গৈছে, আৰু বহুত আঠাৰ নিচিনা হৈ গৈছে। আপোনালোকে কমেণ্টত জনাব যে মই এইখিনি আঠাক লৈ কি এক্সপেৰিমেণ্ট কৰিম। মই আশা কৰোঁ আপোনালোকে চাগে মোৰ ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰি দিব, কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰি দিব। আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম। এতিয়ালৈ বাই বাই, জয় আই অসম।